হাতৰ বিদ্যা থাকিলে যে কাৰোৰে মৰণ নাই, এই বাক্যহাৰি প্ৰমাণ কৰি দেখুৱাইছে তিনিচুকীয়াৰ এগৰাকী স্বাভিমানী অসমীয়া মহিলাই। কি দিন কি ৰাতি সকলো একাকাৰ কৰি নিজা কৰ্মৰাজিৰে আগুৱাই উজলি উঠা এগৰাকী মাতৃ। নাৰী সবলীকৰণৰ বাবে বিশেষ প্ৰচেষ্টা লোৱা মহিলাগৰাকীৰ নাম হৈছে দীপাঞ্জলি বৰুৱা। নিজৰ নিচাক পেচালৈ ৰূপান্তৰ কৰি দীপাঞ্জলি হৈ পৰিছে বৰ্তমান এগৰাকী আত্মনিৰ্ভৰশীল মহিলা। হয়, তিনিচুকীয়া জিলাৰ পানীতোলাৰ বাসিন্দা দীপাঞ্জলি বৰুৱাই বিগত 7 বছৰৰ পৰা গ্ৰামাঞ্চলৰ মহিলাসকলক কাটিং টেইলাৰিঙৰ প্ৰশিক্ষণ দি 100ৰো অধিক মহিলা যুৱতীক আত্মনিৰ্ভৰশীল কৰি তুলিছে। বৃহত্তৰ পানীতোলা, চাবুৱা, তিনিচুকীয়া আদি অঞ্চলত দীপাঞ্জলিয়ে বিয়া, বিভিন্ন অনুষ্ঠানত মহিলাক কৰি দিয়ে সৌন্দৰ্য চৰ্চাৰো কাম। সম্বন্ধীয় ভাতৃৰ পৰা টকাৰ ঋণ লৈ সৌন্দৰ্য চৰ্চাৰ প্ৰশিক্ষণ লৈছিল এসময়ত দীপাঞ্জলিয়ে, আৰু ইয়াৰ পিছতে পানীতোলা নগৰত স্থাপনো কৰি লৈছে এতিয়া এখন বিউটি পাৰ্লাৰ, য'ত বহু মহিলাক যুৱতীক সুন্দৰ সুন্দৰ ৰূপ দিয়ে দীপাঞ্জলিয়ে। যি কামেৰে এতিয়া দীপাঞ্জলিয়ে মাহিলী 60,000তকৈও অধিক টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে। 2 সন্তানৰ মাতৃ দীপাঞ্জলিৰ এই কৰ্মমুখী প্ৰচেষ্টাক সমগ্ৰ অঞ্চলটোতে এতিয়া বিশেষ চৰ্চা লাভ কৰিছে, আৰু বহু নিবনুৱা যুৱক যুৱতীৰ বাবে দীপাঞ্জলি প্ৰেৰণাৰ উৎস হৈ পৰিছে। অবাবতে সময় অপব্যয় নকৰা কৰ্মোদ্যমী সাহসী মহিলা দীপাঞ্জলিক এতিয়া মাথো ৰাইজৰ পৰা লাগে সহায় সহযোগিতা আৰু উৎসাহ। যিহেতু টেইলাৰিঙৰ কাম মোৰ আজি 6-7 বছৰ হৈ গ'ল, আৰু যিটো মই যুৱতী সুন্দৰী গৰু বুলি কৈছা মেকআপ আৰ্টিষ্ট, এইটো কাম কৰা মোৰ আজি 3 বছৰমান মানে চলি আছে আৰু। আৰু লগতে মই কেকৰো প্ৰশিক্ষণ দিওঁ, বহুত যুৱতীক এতিয়ালৈকে এইখিনি প্ৰশিক্ষণ দি আছোঁ। এই দিশটোত যেতিয়া প্ৰথম ওলাই গৈছিলোঁ তেতিয়া প্ৰথম মানুহজনেই হ'ল মোৰ হাজবেণ্ড। তেওঁক মই প্ৰথমতে ধন্যবাদ জনাইছোঁ, কাৰণ প্ৰতিটো ক্ষেত্ৰত তেওঁ নোহোৱা হ'লে হয়তো আজি তেওঁৰ মানে ছাপৰ্ট নোহোৱা হ'লে আজি চাগে মই এইটো দিশত আগবাঢ়িব নোৱাৰিলোঁ হ'লে। সম্পূৰ্ণ তেওঁৰ ছাপৰ্টত মই আজি ওলাই গৈছোঁ। এগৰাকী গৃহিণী আছিলোঁ প্ৰথমে, গৃহিণীৰ পৰা এতিয়া লাহে লাহে চিন্তা কৰিলোঁ যে এইখিনি মই কৰিলে নিজেও স্বাৱলম্বী হ'ম। তাৰপিছত মেকআপলৈ মই যেতিয়া ওলাই যাওঁ মোৰ লগত যাবলৈ কোনো মানুহ নাই, কাৰণ কেলৈ মোৰ মানুহজন এজন শিক্ষক আৰু তেওঁৰ জানাই ডিউটি যাবই লাগিব। ৰাতিপুৱা ওলাই তেওঁ 3-4 বজাত সোমায়, স্কুলো দূৰ যথেষ্ট, আৰু মোৰ ল'ৰা ছোৱালী দুটা, বেটা মোৰ হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ এবাৰ আৰু মোৰ ছোৱালী ক্লাছ 5ত। তো এখন ঘৰৰ এগৰাকী সাংসাৰিক মানে হোৱাৰ পাছত গৃহিণী হৈ পেলাই মই বহুত কষ্ট কৰিব লগা হয়, কাৰণ কেলৈ সিহঁতক ৰাতিপুৱা উঠাৰ পৰা স্কুললৈ উলিয়াই দিয়ালৈকে এগৰাকী মাকৰ কিমান কাম থাকে সেইটো গোটেই মাতৃখিনিয়ে বুজি পায়, মাতৃ হওক দেউতাক হওক সকলোৱে বুজি পায়। আৰু মই সিহঁতক উলিওৱাৰ পাছত ঘৰৰ আৰু যিমানখিনি কাম থাকে সেইখিনিও মই গোটেইখিনি কৰি মই ওলাই যাব লগা হয়, আৰু কেতিয়াবা যাওঁতে গৈ পাওঁ, গৈ পোৱাৰ পিছত যেতিয়া ঘূৰি আহোঁ আন্ধাৰো হয় আৰু বৰ যথেষ্টখিনি ৰাতিও হৈছে, ভয়ো লাগে দিয়া কিছুমান ঠাইত বহুত দূৰ যাব লগা হয়। মানে পুৰুষ এজন থাকিলে নিজৰ অলপ সাহস হয়, কিন্তু মই অকলে এগৰাকী তিৰোতা যিহেতু আজিকালি দিনকাল তুমি জানিছাই সকলোৱে জানে, তো মানে তথাপিতো সেইবিলাক ঘাত প্ৰতিঘাতৰ মাজেৰে মানে মই মোৰ কামবিলাক মই আগবঢ়াই নিছোঁ। যথেষ্টখিনি অসুবিধা হয় আৰু মই যিমানখিনি পাৰোঁ মোৰ যিটো হাতৰ বিদ্যা, মই যদি এগৰাকী নালাগে 10 গৰাকী বা 1,000 গৰাকীকো যদি মই এই বিদ্যাটো বিলাই যাব পাৰোঁ তাহা মোৰ লগতে সিহঁতিও স্বাৱলম্বী হোৱাৰ পথ এটা এটা পাইছে। আৰু আজিকালি দেখিছোঁ চাকৰিটো মানে বহুত কষ্ট বুলি ক'ব লাগিব, আজিকালি পঢ়ি শুনিও বহুত ছোৱালী দেখিছোঁ ঘৰতে বহি থকা। তো মই ভাবোঁ মন নামাৰি মনত মনটো কষ্ট নিদি যি টি ভাববিলাক মনলৈ নানি পেলাই মই ভাবোঁ মোৰ নিচিনা ওলাই আহক প্ৰতিজনী মহিলা মোৰ নিচিনা হওক, মোৰ নিচিনা বুলিয়ে ক'বলৈ যোৱা নাই মানে
হাতৰ বিদ্যা একো টান কাম নহয়, শিকিলে সকলো কাম সম্ভৱ। যেতিয়া মই ঋণ লৈছিলোঁ, ঋণৰ আগতেও মই প্ৰথম যেতিয়া গৈছিলোঁ তেতিয়াতো মোৰ নিজৰ দেউৰে এজনে সহায় কৰিছিলে, প্ৰথম তেওঁৰ পৰাই টকা ধাৰ লৈ মই শিকিছিলোঁ। কাৰণ তালৈ ফাইনেন্সিয়েলি অলপ নিজেও নিজৰ ভৰিৰ ওপৰত থিয় দিবলৈ অলপ কষ্ট হৈছিলে। মানুহজনৰ চাকৰি আছে যদিও ঘৰুৱা তেওঁৰ সংসাৰখনতে আমাৰ গোটেই টকাখিনি তাতে গুচিয়ে যায় দেখোন, তো সেইকাৰণে টকা ধাৰলৈ লৈ যেতিয়া আগবাঢ়িছিলোঁ, তো সেইখিনি পাছৰখিনিলে মানুহজনে সহায় কৰিলে, পাছৰখিনিলৈ মানুহজনে বহুত সহায় কৰিলে। আৰু এতিয়া মাহে মই কিমান ইনকাম বুলি ক'লে মানে ধৰি লওক 60-70 হাজাৰ টকা মই মাহে ইনকাম কৰোঁ এতিয়া। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল18।